নমস্কার, মই উৎপল। শিলহাকুত অমানৱীয় উচ্ছেদ চলোৱা অসম চৰকাৰে ভাঙিব পাৰিবনে জিঞ্জাৰ হোটেল? বিগত মাৰ্চ মাহত শিলহাকুত যেতিয়া উচ্ছেদ চলোৱা হৈছিল তেতিয়াই উত্থাপন হৈছিল এই প্ৰশ্নৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই সময়ত ঘোষণা কৰিছিল যে 2-3 মাহৰ ভিতৰত জিঞ্জাৰ হোটেলো সেই স্থানৰ পৰা উচ্ছেদ কৰা হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই ঘোষণাৰ 5 মাহ উকলি গ'ল, অথচ সেই স্থানত অক্ষত হৈ থাকিল জিঞ্জাৰ হোটেল। কিন্তু কোনে শিলহাকুত বিলৰ পাৰত জিঞ্জাৰ হোটেলক দিছিল 4.5 বিঘা মাটি? এই প্ৰশ্নৰ উত্তৰ পাবলৈ উভতি যাব লাগিব 24 বছৰ আগলৈ। এইখন 1999 চনৰ 31 মাৰ্চত পৰ্যটন বিভাগৰ আয়ুক্ত সচিব এন.কে. দাসে ৰাজহ বিভাগৰ আয়ুক্ত সচিবলৈ লিখা পত্ৰ। পত্ৰৰ বিষয় হোটেল মেনেজমেণ্ট ইনষ্টিটিউটৰ বাবে ভূমি। পত্ৰত পৰ্যটন বিভাগৰ আয়ুক্ত সচিবগৰাকীয়ে লিখিছে যে ভাৰত চৰকাৰে গুৱাহাটীত এখন হোটেল মেনেজমেণ্ট ইনষ্টিটিউট খোলাৰ বাবে 15 কোটি টকাৰ প্ৰস্তাৱত অনুমোদন জনাইছে। কিন্তু এই প্ৰতিষ্ঠান স্থাপনৰ বাবে লখৰাৰ ওচৰত আবণ্টন দিয়া ভূমিয়ে উক্ত প্ৰস্তাৱৰ চৰ্তসমূহ পূৰণ নকৰে, কাৰণ লখৰাৰ ওচৰৰ ভূমিডোখৰলৈ যোগাযোগৰ কোনো সুবিধা নাই। সেয়ে GS ৰোড 6 মাইল বা নাৰেংগীৰ ওচৰত 15-20 বিঘা ভূমি আবণ্টন দিবলৈ পৰ্যটন বিভাগে ৰাজহ বিভাগক অনুৰোধ জনায়। সেয়া আছিল 1999 চনৰ 31 মাৰ্চৰ পত্ৰ। তেতিয়া অসমত আছিল অসম গণ পৰিষদৰ চৰকাৰ। 1999 চনৰ 7 এপ্ৰিলত তেতিয়াৰ পৰ্যটন মন্ত্ৰীগৰাকীয়ে ৰাজহ মন্ত্ৰীলৈ আন এখন পত্ৰ লিখি গুৱাহাটীৰ ভিতৰত 15-20 বিঘা মাটি আবণ্টন দিবলৈ অনুৰোধ জনায়। লগতে পত্ৰখনত এইবুলিও উল্লেখ কৰে যে GS ৰোড 6 মাইল আৰু নাৰেংগীৰে হাইৱে সংযোগী পথত তেনে ভূমি উপলব্ধ হৈ আছে। এই বিষয়টোক অগ্ৰাধিকাৰ হিচাপে ল'বলৈও তেওঁ অনুৰোধ জনায়। কিন্তু তাৰ পাছতো ভাৰত চৰকাৰে বিচৰা ঠাইত মাটি দিবলৈ সমৰ্থ হোৱা নাছিল অসম চৰকাৰ। 1999 চনৰ 15 জুলাইত আকৌ পৰ্যটন বিভাগৰ আয়ুক্ত সচিবে কামৰূপ জিলাৰ উপায়ুক্তলৈ এখন পত্ৰ প্ৰেৰণ কৰে। এই পত্ৰত উল্লেখ কৰে যে ভাৰত চৰকাৰৰ পৰ্যটন বিভাগে গুৱাহাটীত হোটেল মেনেজমেণ্ট ইনষ্টিটিউট খুলিবলৈ প্ৰথম কিস্তিৰ 3.5 কোটি টকা মোকলাই দিছে। কিন্তু ইনষ্টিটিউটৰ বাবে লখৰাত প্ৰদান কৰা ভূমিখিনি নাকচ কৰিছে। যদিহে সময়মতে ভূমি প্ৰদান কৰিব পৰা নাযায় তেনেহ'লে এই ধনখিনি ঘূৰাই দিব লাগিব। গতিকে গুৱাহাটীৰ ভিতৰত 15-20 বিঘা ভূমি প্ৰদান কৰিবলৈ কামৰূপৰ উপায়ুক্তক অনুৰোধ জনায় পৰ্যটনৰ আয়ুক্ত সচিবগৰাকীয়ে। 1999 চনৰ 15 জুলাইত লিখা এই পত্ৰখনতো 6 মাইল আৰু নাৰেংগীৰ মাজত খালী ভূমি থকা বুলি উল্লেখ কৰা হয়। উক্ত অঞ্চলত খালী মাটিৰ জৰীপ চলাই 1999 চনৰ 21 ডিচেম্বৰত মণ্ডলে এখন প্ৰতিবেদন দাখিল কৰে। মণ্ডলৰ প্ৰতিবেদনত উল্লেখ কৰা হয় যে গুৱাহাটীৰ বেলতলা মৌজাৰ হেঙেৰাবাৰী গাঁৱৰ 601/987 ডাগৰ 20 বিঘা মাটি ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্টৰ নামত আগবঢ়োৱা হ'ল। এই মাটি ভাৰতীয় চাহ সংস্থা অসম শাখাৰ নামত সংৰক্ষিত হৈ আছে যদিও বৰ্তমান খালী অৱস্থাত আছে। মাটিখিনি সাধাৰণ দ মাটি, পৌৰ নিগমৰ ভিতৰত পৰে যদিও আৰ্বান এলেকাৰ নহয়, VIP ৰাস্তা বা ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰৰ ভূমিও নহয়। 1999 চনৰ 21 ডিচেম্বৰত মণ্ডলে 20 বিঘা মাটিৰ বিৱৰণ দাঙি ধৰি প্ৰতিবেদন দাখিল কৰে যদিও ৰাজহ বিভাগে 12 বিঘা মাটিহে ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্টক প্ৰদান কৰে। তাৰ পাছত 1999 চনৰ 31 ডিচেম্বৰত পৰ্যটন বিভাগৰ আয়ুক্ত সচিবে আকৌ ৰাজহ বিভাগৰ আয়ুক্ত সচিবলৈ পত্ৰ লিখি জনায় যে 12 বিঘা মাটিত হোটেল মেনেজমেণ্ট ইনষ্টিটিউট স্থাপন কৰাটো সম্ভৱ নহয় বা ভাৰত চৰকাৰেও সেয়া মানি নলয়। কমেও 15 বিঘা মাটি প্ৰদানৰ বাবে পৰ্যটন বিভাগে অনুৰোধ জনায়। ইয়াৰ পাছত 2000 চনৰ 19 জানুৱাৰীত ৰাজহ বিভাগৰ উপ সচিবে কামৰূপ জিলাৰ উপায়ুক্তলৈ লিখা এখন পত্ৰত বেলতলা মৌজাৰ হেঙেৰাবাৰীত ভাৰতীয় চাহ সংস্থাৰ নামত আবণ্টিত 50 বিঘা মাটিৰ 20 বিঘা ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্টৰ নামত আবণ্টন দিবলৈ নিৰ্দেশ দিয়ে। তাৰ পাছত 2000 চনৰ 27 জানুৱাৰীৰ দিনা ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্টে 20 বিঘা মাটি চমজি লয় আৰু তাতেই স্থাপন হয় ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্ট। তেতিয়া শাসনত আছিল অসম গণ পৰিষদৰ চৰকাৰ। ইয়াৰ পাছত শাসনলৈ আহিল কংগ্ৰেছ চৰকাৰ। 2006 চনত দ্বিতীয়বাৰৰ বাবে আকৌ ক্ষমতালৈ আহে কংগ্ৰেছ চৰকাৰ। তেতিয়ালৈ অসম মন্ত্ৰীসভাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈ উঠিছিল এজন গুৰুত্বপূৰ্ণ মন্ত্ৰী। 2006 চনৰ 25 জুনৰ দিনা মেছাৰ্ছ ৰুট কৰ্পৰেশ্যনে দিছপুৰৰ চক্ৰ বিষয়ৰ জৰিয়তে কামৰূপৰ উপায়ুক্তৰ ওচৰত এখন আবেদন দাখিল কৰে। এই আবেদনৰ জৰিয়তে তেওঁলোকে হেঙেৰাবাৰীৰ সেই 20 বিঘা ভূমিৰ পৰা 4.5 বিঘা মাটি এখন হোটেল স্থাপনৰ বাবে অসম চৰকাৰৰ পৰা লিজত বিচাৰে। একে সময়তে ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্টৰ অধ্যক্ষয়ো 4.5 বিঘা মাটি হোটেল স্থাপনৰ বাবে ৰুট কৰ্পৰেশ্যনক লিজত দিয়াৰ বাবে অনুমতি বিচাৰি আবেদন জনায়। এই আবেদনৰ কথা উল্লেখ আছে 2006 চনৰ 31 জুনত কামৰূপ জিলাৰ উপায়ুক্তই ৰাজহ বিভাগৰ অতিৰিক্ত মুখ্য সচিবলৈ দিয়া এখন পত্ৰত। এনেকৈ ৰুট কৰ্পৰেশ্যনে শিলহাকুত হোটেল নিৰ্মাণৰ বাবে ভূমি লাভ কৰে। এই মাটি 1999 চনত অসম চৰকাৰে প্ৰদান কৰিছিল ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্টক। তাৰে এটা অংশ 2006 চনত লিজত দিয়া হয় মুম্বাই ৰুট কৰ্পৰেশ্যনক।
এখন হিলহাকুত থকা জিঞ্জার হোটেলৰ ভূমিৰ ইতিহাস 1999 চনত এই মাটিক দ বুলি উল্লেখ কৰা হৈছে যদিও তাৰ জলাখৰ কোনো উল্লেখ নাই হোটেল মেনেজমেন্ট ইনষ্টিটিউট জিঞ্জার হোটেল স্থাপন হোৱাৰ পাছত তাৰ আখেপাখে মানুহৰ বখতিও আৰম্ভ হ'ল যত এতিয়া চলি আছে উচ্ছেদ অভিযান কিন্তু 1999 চনতে চৰকাৰে আবণ্টন দিয়া মাটিত স্থাপিত জিঞ্জার হোটেল ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে উচ্ছেদ কৰিব পাৰিবনে নে মার্চ মাহত মুখ্যমন্ত্ৰী মিছাকৈ কৈছিল জিঞ্জাৰতো উচ্ছেদ চলিব বুলি এয়া হৈ পৰিছে এই মুহূৰ্তৰ